নমস্কার বন্ধু বান্ধৱীসকল, মই পপি, আপোনালোকক অসমীয়া বুঢ়ী পপি চেনেলটিলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আগন্তুক ভোগালী বিহুৰ সকলোকে শুভকামনা জ্ঞাপন কৰিছোঁ। আৰু আজি আপোনালোকলৈ বিহুৰ লগত সংগতি ৰাখি এটা তিলৰ লাড়ু ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু ৰেচিপিটো শেষলৈকে চাব। যিসকলে নতুনকৈ শিকিছে তেখেতলোকে নিশ্চয় উপকৃত হ'ব, আৰু যিসকলে বনাব জানে তেখেতলোকেতো ভিডিঅ'টো চোৱাৰ কোনো প্ৰয়োজনেই নাই, হ'লেও আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাব। আহক তেতিয়া কেনেদৰেনো মই তিলৰ লাড়ু বনাওঁ তাকে আপোনালোকক দেখাওঁ। প্ৰথমতে মই তিলৰ লাড়ু বনাবৰ কাৰণে মাত্ৰ দুটা বস্তুৱে দৰকাৰ আমাক, গুড় আৰু তিল। মই দুখন প্লেটত লৈ লৈছোঁ আৰু এইখিনি মই দিওঁতে আপোনালোকক যোগ কৰি দেখাম। গুড়খিনি মই মিহি মিহিকৈ কাটি লৈছোঁ আৰু তিলখিনিও মই এতিয়া ভাজি ল'ম। এখন কেৰাহী পাতি লৈছোঁ, ইয়াতে মই তিলখিনি ভাজি লৈছোঁ। তিলখিনি মই ভালদৰে ধুই ৰ'দত শুকুৱাই লৈছোঁ, সেইটো কাৰণে বেছি টাইম নালাগিব ভাজোঁতে। এতিয়া মই তিলখিনি ভালদৰে ভাজি লওঁ, অলপ ফুৰফুৰীয়া এটা ধুনীয়া গোন্ধ ওলাব, তেতিয়াই আমাৰ তিলখিনি ভজা হৈ যাব। আৰু তিলখিনি মই মিডিয়াম ফ্লেমতে ভাজি আছোঁ। এতিয়া আমাৰ তিলখিনি হৈ গৈছে, এতিয়া মই তিলখিনি কাঢ়ি ল'ম আৰু একেটা কেৰাহীতে মই এতিয়া গুড় দি দিম। মই এটা কাপ লৈ লৈছোঁ, এই কাপটোৱে মই দুকাপ গুড় দিম আৰু পানী দুচামুচ দি দিছোঁ। পানীখিনি মই লাগি নধৰিবৰ কাৰণে দিছোঁ, আৰু পানী পৰিমাণটো বেছি হ'লে বেয়া হ'ব, গতিকে পানী অকণমান অকল দুচামুচে দিছোঁ। আৰু এতিয়া এইখিনি ভালদৰে উতলাই থাকিম আৰু লৰাই থাকিম যাতে গুড়খিনি লাগি নধৰে তলফালে। আৰু এতিয়া আমাৰ গুড়খিনি গৰম হৈছে, গুড়খিনি পাক খোৱালৈকে এনেদৰে লৰাই থাকিব লাগিব। গুড়খিনি পাক খালে এটা ধুনীয়া গোন্ধ ওলাব, তেতিয়া আমি যেনেকৈ পকা মিঠৈ বনাওঁ তেনেদৰে ঠিক পাক উঠাব লাগিব গুড়খিনি। আৰু গুড়খিনি বেছিকৈ যেতিয়া উতলি আহিব তেতিয়া এনেদৰে লৰাই থাকিব, মাজে মাজে এৰি নিদিব, এৰি দিলে তলৰ ফালে লাগি যাব। গতিকে গুড়খিনি আমাৰ প্ৰায় হৈ গৈছে। এতিয়া মই এটা বাতিত অকণমান পানী লৈ গুড়খিনি ৰেডি হৈছে নে নাই ভালদৰে চাবৰ কাৰণে, আপোনালোকে কেনেদৰে চাব তাকে দেখাবলৈ লৈছোঁ। এতিয়া মই একাপ পানী লৈছোঁ আৰু পানী কাপত মই এটোপ গুড় দি দিম। এয়া চাওক, গুড়টোপ দি দিছোঁ আৰু গুড়খিনি লদা বান্ধিছে নাই এনেদৰে চালেই গম পাম। এতিয়া আমাৰ গুড়খিনি হৈ গৈছে যিহেতু লদা বান্ধি গৈছে, এতিয়া মই ইয়াতে গুড় যিমান দিছিলোঁ সিমান পৰিমাণৰে তিল দিছোঁ। গুড় দুকাপ দিছিলোঁ, গতিকে তিলো সেই দুকাপেই দিছোঁ। আৰু এতিয়া এইখিনি তিলখিনি দিয়াৰ আগতে মই গেছটো অফ কৰি লৈছিলোঁ আৰু এয়া ভালদৰে অকণমান সময় এনেকৈ লৰাই থাকিব লাগিব। যিহেতু একেবাৰে গৰমে গৰমে হাতে চুব নোৱাৰি, সেইটো কাৰণে অকণমান ঠাণ্ডা হ'বলৈ দিলোঁ। আৰু এটা বাতিত পানী লৈ লৈছোঁ, হাতকেইখন তিয়াই লৈছোঁ। হাতকেইখন মাজে মাজে তিয়াই থাকিব লাগিব যিহেতু বহুত গৰম হয়, হাতখন নিতিয়ালে বান্ধিব নোৱাৰি। আৰু এইখিনি কাম মই অকলে কৰোঁ যিহেতু, সেইটো কাৰণে খুব বেছি মিহি কৰি থকা নাই, আৰু যেনে তেনে সোনকালে হোৱাটোহে চিন্তা কৰিছোঁ। গতিকে এনেদৰে আটাইখিনি লাডু মই বনাই ল'ম। আৰু এনেদৰে বনালে লাডুটো খাবলৈ খুবেই ধুনীয়া হয় আৰু বহুত টান হয়, আৰু বহুত দিনলৈকে আপোনালোকে এয়াৰ টাইট কণ্টেনাৰত ভৰাই ৰাখিব পাৰে, প্ৰায় এমাহমান খাব পাৰি এনেদৰে বনাই, অকণো বেয়া নহয়। আৰু খুব সোনকালে এইখিনি কাম খুব সোনকালে কৰিব লাগে, কাৰণ যেতিয়া বেছি ঠাণ্ডা হৈ যায় তেতিয়া লাডু নবনিব, সেইটো কাৰণে খুব সোনকালে কৰিব লাগে। লগত দুই এগৰাকী থাকিলে ভাল হয়, অকলে কৰি থাকিলে অকণমান দেৰি হৈ যায় যিহেতু এতিয়া ঠাণ্ডাৰ দিন, সেইটো কাৰণে বহুত সোনকালেই ঠাণ্ডা হৈ যায়। আৰু এতিয়া আমাৰ এইখিনি লাডু ৰেডি হৈ গ'ল, চাওকচোন কিমান ধুনীয়া হৈছে। এয়া দেখিছে কিমান ধুনীয়াকৈ টান হৈছে। আৰু এতিয়া আমাৰ লাড়ুখিনি বনোৱা হৈ গ'ল, গতিকে আপোনালোকে আশা কৰোঁ ৰেচিপিটো চাই ভাল পালে আৰু নিশ্চয় আপোনালোকে এনেদৰে এবাৰ বিহুত বনাব আৰু নিজেও খাব, লগতে আনকো খুৱাব।
আকৌ এবাৰ পুনৰবাৰ আপোনালোকক ভোগালী বিহুৰ উলগ জনাই আজি ৰেচিপিটো ইমানতে সামৰণি মাৰোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ। পুনৰ এটা নতুন ৰেচিপি লৈ আকৌ আপোনালোকৰ মাজত উপস্থিত হ'ম। আজিলৈ আহিছোঁ, ধন্যবাদ।